Hello everyone. এই চাওকচোন কঁঠাল গুটিৰে আজি মই দুটাকৈ ৰেচিপি বনালোঁ। এটা এয়া কঁঠাল গুটিৰ পকোৰা আৰু এয়া কঁঠাল গুটিৰ পকোৰাই মই গ্ৰেভি বনালোঁ। খাবলৈ খুবেই সোৱাদ হৈছে, আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন। যদি মোৰ ৰেচিপি দুটা ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যদি কোনোবা নতুন হয় মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। তাৰ বাবে মই এয়া অলপ কঁঠাল গুটি লৈছোঁ আৰু ইয়াৰ ওপৰৰ বাকলিখিনি মই গুচাই ল'ম। গুটিখিনি এয়া মোৰ গুচোৱা হৈ গ'ল। এতিয়া এইখিনি মই কুকাৰত দুটা চিটি মাৰি ল'ম, তেতিয়া এইখিনি ভালদৰে সিজি যাব আৰু বাকলিখিনি গুচাবলৈও ভাল হ'ব। এতিয়া এইখিনি মই প্ৰেছাৰ কুকাৰত ধুই দিছোঁ আৰু দুটা হুইচেল অহালৈকে এইখিনি মই বইল কৰি ল'ম। কঁঠালৰ গুটিকেইটা এয়া বইল কৰা হৈ গ'ল। এতিয়া মই ইয়াৰ ওপৰৰ বাকলিখিনি ভালদৰে চাফা কৰি ল'ম। এয়া মোৰ কঁঠালৰ গুটিখিনি ওপৰৰ বাকলিখিনি চাফা কৰা হৈ গ'ল। এতিয়া মই এটা মিক্সাৰৰ জাৰ লৈ এইখিনি ভালদৰে মিক্সিত পিচি ল'ম। এয়া মোৰ কঁঠাল গুটিখিনি পিচি লোৱা হৈ গ'ল। এতিয়া ইয়াত মই মছলা প্ৰথমে মই এই সোৱাদ অনুসৰি নিমখ দিছোঁ, অকণমান মই এই হালধি গুড়ি দিছোঁ, অকণমান মই ৰেড চিলি পাউডাৰ দিছোঁ আৰু অলপ মই এই আদা নহৰু পেষ্ট দিছোঁ আৰু এটা মই এয়া পিঁয়াজ কাটি লৈছোঁ সৰু সৰুকৈ আৰু দুটা মই কেঁচা জলকীয়াও দিছোঁ আৰু এয়া এটা সৰু সৰুকৈ কাটি লোৱা বিলাহী মই ইয়াত দি দিছোঁ আৰু বাইণ্ডিং ভাল হ'বৰ বাবে মই এয়া এচামুচ পিঠাগুড়ি দিছোঁ আৰু অকণমান মই এয়া মিঠাতেল ইয়াতে এড কৰি দিছোঁ। এতিয়া এইখিনি মই ভালদৰে মিক্স কৰি ল'ম। এইখিনি মোৰ ভালদৰে মিক্স কৰা হৈ গ'ল। এতিয়া মই এটা এটাকৈ এই পকোৰাখিনি বনাই যাম। এতিয়া মই পকৰীখিনি এটা এটাকৈ বনাই যাম। বনাবৰ বাবে এয়া গেছৰ ওপৰত মই এখন পেন পাতি লৈছোঁ। পেনখন গৰম হোৱাত মই ইয়াত অলপ মিঠাতেল দিম। তেলখিনি গৰম হৈ গ'ল। এতিয়া এটা এটাকৈ মই এই তেলত দি যাম। এতিয়া এইখিনি মই লুটিয়াই দিম। এয়া মোৰ কঁঠাল গুটিৰ পকৰীকেইটা ৰেডি হৈ গ'ল। এতিয়া মই এইখিনি নমাই লওঁ। বাকী থকা পকৰীকেইটা মই বনাই লৈছোঁ। এয়া মোৰ বাকী পকৰীকেইটাও হৈ গ'ল। এতিয়া এইকেইটা মই নমাই লওঁ। এই পকৰীকেইটাতে মই পিঁয়াজৰ পেষ্টখিনি দি দিছোঁ। মই বিলাহী পেষ্টখিনি দি দিলোঁ। ইয়াতে মই অকণমান আদা নহৰু পেষ্ট দিছোঁ। অকণমান হালধি গুড়ি দিছোঁ আৰু এচামুচ মই ৰেড চিলি দিছোঁ আৰু এচামুচ মই পাঁচফোৰণ দিছোঁ। এতিয়া মই মছলাখিনি ভালদৰে মিক্স কৰি ল'ম। এই বিলাহীখিনিৰ পৰা তেল ফুটি ওলাইছে আৰু বিলাহীখিনি ফ্ৰাই হৈ গ'ল। এতিয়া ইয়াতে মই অকণমান গৰম পানী এড কৰিছোঁ। এতিয়া এইখিনি মই ভালদৰে লৰাই দিছোঁ। এয়া মোৰ গ্ৰেভিখিনি উতল আহি গ'ল। এইখিনি খাবৰ বাবে ৰেডি হৈ গ'ল। এতিয়া মই ইয়াতে পকোৰাকেইটা দি দিম। এয়া মোৰ গ্ৰেভিখন খাবৰ বাবে ৰেডি হৈ গ'ল। চাওকচোন দেখাত কি সুন্দৰ হৈছে। আপোনালোকৰ যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু কোনোবা যদি নতুন হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব প্লিজ।